পানি পানি শব্দটোৱে পৃথিৱীৰ সমগ্ৰ জীৱ জগতক বৰ্তাই ৰাখিছে। আমি সকলোৱে জানো ব্যৱহাৰযোগ্য পানীৰ পৰিমাণ নিচেই সীমিত। সকলো জানি বুজিও আমি সকলোৱে যে কৰ্তব্যৰ পৰা পলাই ফুৰিছো আৰু পানীক সদায় অপব্যৱহাৰ কৰি আছো। কিন্তু এতিয়া সেই ভুল শুধৰণি কৰাৰ সময় আহিল। বাদ দিবলৈ হ'ল সেইসমূহ জ্ঞানতাৰ দিন আৰু আঁকোৱালি ল'বলৈ হ'ল পানী সংৰক্ষণ কৰাৰ এক নৱ অভিযান।